নমস্কাৰ বন্ধুসকল ইডুকেশ্যন ফৰ ইউ ইউটিউব চেনেলটোত আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি চাম জেনেৰেল এপ্টিটিউটৰ অলপমান কুৱেশ্যন যিবোৰ কুৱেশ্যন হাই কৰ্টৰ যিটো এল ডি এ কপিষ্ট এণ্ড টাইপিষ্টৰ পৰীক্ষা হৈ গ'ল এইটো বছৰত সেই পৰীক্ষাটোৰ কিছুমান কুৱেশ্যন এতিয়া জেনেৰেল এপ্টিটিউত মানে আমাৰ মেথছ আৰু ৰিজনিং দুটা সন্নিৱিষ্ট হৈ আছে গতিকে পলম নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে প্ৰথম কুৱেশ্যনটো হৈছে এইটো হোৱাট ইজ দ্য মিচিং লেটাৰ ইন দিছ ছিৰিজ এটা চিৰিজ দিয়া আছিল এনেকুৱাকৈ এই চিৰিজৰ যিটো মিচিং নাম্বাৰ সেই মিচিং নাম্বাৰটো কি সুধিছে গতিকে এনেকুৱা কুৱেশ্যনৰ কাৰণে আপোনালোকে এৰ পৰা জেডলৈকে প্ৰথমতে লিখি ল'ব লিখি ল'লে এনেকুৱা টাইপৰ কুৱেশ্যন আহিলে সুবিধা হয় গতিকে এইটো চালে গম পাব যে বি ৰ পৰা ইলৈকে আমাৰ দুটা আখৰৰ গেপ আছে বিৰ পৰা ই লৈ কি গেপ আছে চি আৰু ডি ইৰ পৰা এইচলৈকে দুটা আখৰৰ গেপ আছে কি আছিল এফ আৰু এইচ আৰু এনেকৈ যদি চাওঁ আমি এনৰ পৰা আমি কি দুটা সংখ্যা গেপ কৰিলে কি পাওঁ আমি এন অ' এন অ' পি তাৰমানে অ' পিৰ গেপ থাকিব আৰু নেক্সট সংখ্যাটো কি হ'ব লাগিছিল কি হ'ব লাগিছিল গতিকে ইয়াতে এইটো সংখ্যা কি হ'ব কি হ'ব গতিকে এই নম্বৰ যিটো অপশ্যন আছে সেইটো ইয়াৰে সঠিক উত্তৰ হ'ব নেক্সট কুৱেশ্যনটো হৈছে যে মিষ্টাৰ ৰাজেশ কলিতা ইনভেষ্টেড ৰুপিজ ওৱান লাখ টুৱেণ্টি থাউজেণ্ড ফৰ বাইং থাউজেণ্ড বি এণ্ড বি শ্বেয়াৰছ হুইচুৱাৰ চ'ল এট এ প্ৰিমিয়াম অফ টুৱেণ্টি পাৰ্চেণ্ট হোৱাট ইজ দ্য ফেচ ভেলু অফ দ্য চাৰছ এইটো কুৱেশ্যনৰ দুটা এটা বস্তু জানিব লাগিব আমি শ্বেয়াৰৰ দুটা বস্তু থাকে এটা হ'ল কি থাকে ফেচ ভেল্যু আৰু এটা হ'ল অফাৰ প্ৰাইচ ফেচ ভেলুটো কেতিয়াবা কি অফাৰ প্ৰাইচ মানে কি কে যিটো ভেলুত আমি কিনো আৰু ফেচ ভেলু হ'ল কি যিখন শ্বেয়াৰ থাকিব সেই তাৰে ওপৰত কি লিখা আছিল চাপ'জ চাপ'জ দহ টকা লিখা থাকিলে দহ টকাটো ইয়াৰ ফেচ ভেলু কিন্তু সেই দহ টকাৰ শ্বেয়াৰখনে যদি মই বিশ টকাত বেচোঁ তেনেহ'লে সেইটো হ'ব কি অফাৰ প্ৰাইচ ঠিক আছে এইটো বুজি পালে এতিয়া কৈছে যে এইটো বস্তু বিছ পাৰ্চেণ্ট প্ৰিমিয়ামত বেহিছে মানে বিছ পাৰ্চেণ্ট বেছিত বেছি চাপ'জ এটা বস্তু চামটো এশ টকা বিছ পাৰ্চেণ্ট বেছি হ'লে কি হ'ব যদি বিছ পাৰ্চেণ্ট বেছি হয় এশ বিছ টকা হ'ব কেনেকৈ পালোঁ এশ যদি আমি বিছ পাৰ্চেণ্ট ওলাওঁ কিমান হ'ব টুৱেণ্টি হ'ব তাৰমানে এশ প্লাছ টুৱেণ্টি কিমান হ'ব এশ বিছ টকা বুজি পাইছে যে এটা বস্তু বিছ পাৰ্চেণ্ট বেছিত বেচা মানে মানে এশ বিছ পাৰ্চেণ্টত বেচা যায় মানে এশ হ'লে এশ বিছ টকাত বেচা গতিকে আমি চাওক প্ৰত্যেকটা শ্বেয়াৰৰ দাম কিমান আছিল ছাপ'জ আমাৰ কিমান এক এক লাখ বিছাৰ টকাৰ শ্বেয়াৰ কিনিছে আৰু কিমানটা শ্বেয়াৰ কিনিছে এক হাজাৰটা তাৰমানে আমি এইখিনি যদি কেনচেল কৰি কিমান পাম এটা শ্বেয়াৰৰ দাম এশ বিছ টকা ঠিক আছে এতিয়া চাওক যে আমি কি গম পালোঁ এটা শ্বেয়াৰৰ দাম কিমান টকা এশ বিছ টকা তাৰমানে কিবা এটা ফেচ ভেলু আছিল এক্স আৰু সেই ফেচ ভেলুটোৰ বিছ পাৰ্চেণ্ট বেছি মানে কিনিছে তাৰমানে এশ বিছ পাৰ্চেণ্ট ডিভাইডেড বাই হাণ্ড্ৰেড গতিকে এক্সটো ইফালে ৰাখি এইটো যদি সিফালে যায় গোটেইখিনি কি হ'ব ওলটি যাব ওলটি যোৱাৰ পিছত কি হ'ব এইটো এশ বিছ বাই এশ বাই এশ বিছ কাটা কাটা কৰিলে আমি কি পাম আমি এশ পাম আৰু এই কুৱেশ্যনটোৰ এন্সাৰটো কি হ'ব এইটো তাৰমানে এইখিনি আমি কেনে পালোঁ যে কৈছে নহয় প্ৰিমিয়াম বিছ পাৰ্চেণ্ট বেছি বেছিত বেছি আৰু বিছ পাৰ্চেণ্ট বেছিত মানে কি এশ বিছ পাৰ্চেণ্ট ঠিক আছে নেক্সট কুৱেশ্যনটো গতিকে নেক্সট কুৱেশ্যনটো একদম সহজ এইটো এটা প্ৰবেবিলিটিৰ কুৱেশ্যন কি কৈছে যে আমাৰ এটা ডাইচ মানে লুডুগুটি পেলাইছিল লুডুগুটি কিমান সংখ্যা থাকে এক দুই তিনি চাৰি পাঁচ আৰু ছয় এইকেইটা সংখ্যা থাকে গতিকে ইয়াতে দুই পৰাৰ সম্ভাৱনা বা প্ৰয়েবিলিটি কিমান সেইটো বস্তু দিছে গতিকে প্ৰবিলিটি আমাৰ মানে কি প্ৰেবিলিটি কি বুলি কয় ফেভাৰেবল ইভেণ্ট ডিভাইডেড বাই ট'টেল নাম্বাৰ অফ ইভেণ্ট ফেভাৰেবল ইভেণ্ট মানে আমাক কি লাগে আমাক দুই লাগে দুই কেইটা আছে এটাই আছে আৰু ট'টেল নাম্বাৰ অফ ইভেণ্ট ট'টেল আমাৰ কেইটা আছে ছয়টা আছে তাৰমানে ওৱান বাই ছিক্স গতিকে এই কুৱেশ্যনটোৰ এনচাৰটো ক'ব ওৱান বাই ছিক্স যদি সুধিলে হয় তিনি মানে তিনি সংখ্যাটো পৰাৰ প্ৰবিলিটি মানে সেইটো একেই হ'ব এন্সাৰটো গতিকে ওপৰত আমি কি লিখোঁ ফেভাৰেবল নাম্বাৰ অফ হেভেন মানে আমাক লাগে আৰু তলত কি লিখোঁ আমি ট'টেল নাম্বাৰ মানে কিমানটা আমাৰ সংখ্যা হ'ব পাৰে ঠিক আছে নেক্সট কুৱেশ্যনটো এইটো একদম সহজ কুৱেশ্যন কৈছে কি ছিক্স টাইমছ অফ এ নাম্বাৰ ৰিডিউচ বাই টেন ইকুৱেল টু ফিফটি তাৰমানে কি হৈছে ছিক্স টাইমছ অফ এ নাম্বাৰ চাপ'জ এক্স ৰিডিউচ বাই ৰিডিউচ মানে কি মাইনাছ ৰিডিউচ বাই টেন ইকুৱেল টু ফিফটি গতিকে এইখিনি কৰিব পাৰিলে এন্সাৰটো ওলাই গ'লহেঁতেন কি হ'ব ছিক্স ইকুৱেল টু ফিফটি প্লাছ টেন ইফালে গ'লে কি হ'ব প্লাছ হ'ব গতিকে এক্স ডিভাইড কি হ'ব ছিক্সটি ডিভাইড বাই ছিক্স তাৰমানে ইয়াৰে এন্সাৰটো দিব টেন গতিকে চিটো ইয়াৰে কি হ'ব এনচাৰ বহুত সহজ কুৱেশ্যন আছিল এই একদম সহজ কুৱেশ্যন আছিল এইকেইটা একদম পানীৰ নিচিনা কুৱেশ্যন ঠিক আছে নেক্সট কুৱেশ্যনটো নেক্সট কুৱেশ্যন কৈছে কি যে কৈছে কি যে এখন স্কুল সেই স্কুলখনৰ প্ৰথম পিৰিয়ডটো ষ্টাৰ্ট হয় নটাৰ পৰা আৰু স্কুলখনত কেতিয়া শেষ হয় চাৰিটা বজাত শেষ হয় চাৰিটা পি এম এইটো এম নহয় পি এম হ'ব হা পি এমত শেষ হয় আৰু কৈছে কি যে তাতে এটা দহ মিনিটৰ ক্লাছ ক্লিনিং টাইম থাকে আৰু কৈছে যে কি ৰাতিপুৱা মৰ্ণিং আৰু ইভিনিঙত দহ মিনিটকৈ কি থাকে ব্ৰেক এটা থাকে আৰু কৈছে কি চল্লিছ মিনিট লাঞ্চ টাইম থাকে লাঞ্চ ব্ৰেক থাকে গতিকে যদি আমি তাৰ সেই গোটেই সময়খিনি ব্যয় কৰি যিখিনি আমাৰ হাতত ৰাখে আৰু সেই সেই সময়খিনি যদি আমি সাতটা ক্লাছ কৰিব সাতটা পিৰিয়ড মানে চলাব বিচাৰোঁ এটা পিৰিয়ডত কিমানকৈ মানে সময় পৰিব আমি আপোনালোকে চাওক নটাৰ পৰা চাৰিটালৈকে নটাৰ পৰা চাৰিটালৈকে কিমান ঘণ্টা হ'ব সাত ঘণ্টা হ'ব সেই সাত ঘণ্টাটো যদি আমি মিনিটত কনভাৰ্ট কৰোঁ তাৰমানে আমি ছাতি পূৰণ কৰিব লাগিব তাৰমানে কিমান হ'ব চাৰিশ বিছ মিনিট হ'ব এতিয়া চাওক আমাক কিমান কিমান ব্যয় কৰিব লাগিব দহ মিনিট দহ মিনিট বিয়োগ কৰিব লাগিব প্লাছ দহ মিনিট দহ মিনিটকৈ দুটা ৰাতিপুৱা ইভিনিং তাৰমানে বিছ মিনিট আৰু কি ব্যয়োগ কৰিব লাগিব চল্লিছ মিনিট ব্ৰেক আমাৰ চল্লিছ মিনিট গতিকে আমি ট'টেল যদি আমি কিমান মিনিট ব্যয়োগ কৰিব লাগে ট'টেল আমি সত্তৰ মিনিট যদি ব্যয় কৰি দিওঁ আমি কিমান হাতত থাকিল তিনিশ পঁয়ত্ৰিছ মিনিট আৰু তিনিশ পঁয়ত্ৰিছ মিনিট যদি মই সাতটা ভাগত ভাগ কৰোঁ তাৰমানে এটা ভাগত কিমানকৈ পৰিব এটা ভাগত আমাৰ কিমানকৈ পৰিব ফিফটি মিনিটকৈ পঢ়িব গতিকে এটা ক্লাছ আমাৰ কিমানকৈ পঢ়িব ফিফটি মিনিটকৈ পৰিব এইটো একদম সহজ কুৱেশ্যন আছিল যে আমি সাত ঘণ্টাৰ পৰা আমি এইটো প্ৰথমতে মিনিটত কনভাৰ্ট কৰি ল'ব লাগিব আৰু আমাৰ যিখিনি আমাৰ বিয়োগ হ'ব লগা আছে সেইখিনি বিয়োগ কৰি আমি যিখিনি আমি পাম অৱশিষ্ট সেই অৱশিষ্টখিনি যদি আমি সাতটা ভাগত ভাগ কৰোঁ কিমানকৈ পৰিব আমাৰ পঞ্চাছ মিনিটকৈ পৰিব আৰু এইটোৱে কুৱেশ্যনটো আছিল কি এনচাৰ ঠিক আছে নেক্সট কুৱেশ্যনটো আমি চাওঁ এইটো এটা সহজ কুৱেশ্যন যে জয়া ইজ থাৰ্টি চেভেন ইয়াৰ্ছ অল্ডাৰ দেন হিজ দটাৰ মায়া মানে জয়াই তাৰ জীয়েক তাইৰ জীয়েক মায়াতকৈ থাৰ্টি চেভেন ইয়াৰ্ছ অল্ডাৰ আৰু সিহঁতৰ যোগ ফল কিমান ফৰ্টি টু দুটা আছে জয়া আৰু মায়া জয়া মায়াতকৈ থাৰ্টি চেভেন ইয়াৰ্চলডাৰ আৰু সিহঁতৰ যোগ ফল হৈছে কিমান ফৰ্টি টু গতিকে সুধিছে কি মায়াৰ বয়স কিমান মায়াৰ বয়স কিমান মায়াৰ বয়স কিমান হ'ব গতিকে জয়া থাৰ্টি চেভেন ইয়াৰ্চল্ডাৰ থাৰ্টি চেভেনটো যদি মই বিয়োগ কৰি দিওঁ কিমান হ'ব ফাইভ ইয়াৰ্ছ ফাইভ ইয়াৰ্ছটো কি হ'ব ইয়াৰ মায়াৰ বয়স হ'ব ঠিক আছে একদম সজ কুৱেশ্যন এইটো নেক্সট কুৱেশ্যন আমি এটা চাওঁ জে ফাইন দা অট ওৱান আউটাৰ মানে ইয়াতে এটা মানে অমিল আছে অমিলটো ওলাব দিছে আপোনালোকে যদি আপোনালোকে যদি কম্পিটিটিভ এক্সামৰ পৰীক্ষা মানে এক্সামবিলাক দি আছে আপোনালোকে একৰ পৰা চল্লিছলৈকে স্কুৱেৰখিনি মনত ৰাখিবই ৰাখিব আৰু একৰ পৰা নলৈকে আপোনালোকে কিউবখিনি মনত ৰাখিবই ৰাখিব ঠিক আছে গতিকে সেইখিনি যদি আপোনালোকে জানিছিলে জানে তেনেহ'লে এইটো একদম নিমিষতে আপুনি কৰিব পাৰে ইয়াৰ এনচাৰটো কি হ'ব চি হ'ব কিয় হ'ব কাৰণ কিয় চাওক বাৰৰ স্কুৱেৰ হ'ব কিমান ওৱান ফৰ্টি ফ'ৰ তাৰপিছত সোতৰৰ স্কুৱেৰ হ'ব কিমান টু এইটি নাইন আৰু পঁচিছৰ স্কেয়াৰ হ'ব আপোনাৰ কিমান ছিক্স টুৱেণ্টি ফাইভ ঠিক আছে গতিকে এইটোৱে কোনো স্কুৱেৰ নহয় তাৰমানে তিনিশ বাৰটো একৰে স্কুৱেৰ নহয় ঠিক আছে গতিকে এইটো ইয়াৰে এনচাৰ নেক্সট এটা আমাৰ ৰিজনিঙৰ কুৱেশ্যন আছিল আৰু সেই ৰিজনিঙৰ কুৱেশ্যনটোৰ ওপৰত বেচ কৰি বিভিন্ন কুৱেশ্যন মানে মানে এটা কুৱেশ্যনৰ ওপৰত বেচ কৰি বিভিন্ন কুৱেশ্যন দিয়া গৈছিল গতিকে মই কুৱেশ্যনবিলাক কৈ নিদিওঁ জাষ্ট ৰিজনিংটো মই কৈ দি আছোঁ কেনেকৈ হ'ব ঠিক আছে কৈছে কি যে আমাৰ এটা ব্লাড ৰিলেশ্যন দিয়া আছে কাৰ কাৰ মাজত এল এম এন আৰ পি কিউ গতিকে এল এম এন আৰ পি কিউ এটা ব্লাড ৰিলেশ্যন দিয়া আছে আৰু সেই ৰিলেশ্যনটো আমি এষ্টাব্লিছ কৰিব লাগে ইয়াতে কি কৈছে যে প্ৰথমতে আমি এলৰ কথাটো কৈছে এলৰ কথাটো কৈছে যে এল এল আর ইজ দ্য ডোটার অফ এল তার ইজ দ্য ডোটার ডোটার মাইনাস দিয়ে আপনাদের বিভিন্ন মেথড ইউজ করবেন কিছু মানে রাউন্ড দিয়ে ফিমেলের কারণে আর স্কুয়ার দিয়ে মেলর কারণে মানে সাধারণত মাইনাস টু ফিমেলের কারণে আর প্লাস টু মেলর কারণে সুবিধা হয় গতকাল কি যে আর ইজ দ্য ডটার অফ এল আর কিউ ইজ দ্য ব্রাডার অফ এল কেন কিউ সমপর্যায়ের গতি কিউ ইজ দ্য ব্রাডার অফ এল মানে প্লাস দিল। তাৰপাছত কৈছে কি যে এন এন এল আৰ মেৰিড কাপোৰ এন আৰু এল কি হৈছে মেৰিড কাপুল কিন্তু কোনজন মতা কোনজন মাইকী আমি বা কোনজন মানে পুৰুষ কোনজন মহিলা আমি নাজানো ঠিক আছে তাহঁত কৈছে কি যে পি ইজ দ্য ব্ৰাডাৰ অফ এন পি ইজ দ্য ব্ৰাডাৰ অফ এন তাহঁত কৈছে কি যে এম ইজ দ্য চন অফ এন এম ইজ দ্য চন অফ এন সেইকাৰণে প্লাছ দিছোঁ তলত তলত দিছোঁ কাৰণ কিয় চন তাৰপৰা এম ইজ নট দ্য মাডাৰ অফ এম যদি এম এনৰ ল'ৰা হয় আৰু এন যদি এমৰ মা নহয় কি হ'ব তেনেহ'লে দেউতা হ'ব পাৰে দেউতাই হ'ব গতিকে দেউতা হ'ব গতিকে দেউতা হ'লে প্লাছ আৰু এন যদি ল পুৰুষ হয় তাৰমানে এল কি হ'ব মহিলা হ'ব আৰু এইখিনি বস্তু এইখিনি বস্তু আপুনি ইয়াতে উপস্থাপন কৰিব পাৰি গতিকে এল কি হৈছে এল চিষ্টাৰ হ'ব কাৰ কিউ ৰ'ব আৰু আমাৰ কি হ'ব আৰ হ'ব কি এল এলৰ জীয়ৰী আৰু এম আৰু আৰ কি হ'ব কিহৰ দুজন ভাই বহনী এম পুৰুষ হ'ব আৰু এ আৰ কি হ'ব মহিলা হ'ব গতিকে এইটো আমি গোটেইখিনি পালোঁ এম পুৰুষ পি পুৰুষ পালোঁ এন পুৰুষ পালোঁ এম পুৰুষ পালোঁ আৰু কিউ পুৰুষ পালোঁ মহিলা কাকাক পালোঁ এ এল আৰু আৰ গতিকে ইয়াৰে ওপৰত ভিত্তি কৰি বিভিন্ন কুৱেশ্যন দিছিল সেই কুৱেশ্যনকেইটা একদমেই সহজ গতিকে ইয়াতে কিছুমান বস্তু আছে কি মেটাৰ্ণেল আংকল মেটাৰ্ণেল আংকল যদি সোধে এমৰ মেটাৰ্ণেল আংকল কোন গতিকে মেটাৰ্ণেল অংকল হ'ব পি আৰু যদি সোধে এমৰ চৰি এমৰ মেটাৰ্নেল অংকল হ'ব কোন কিউ আৰু যদি সোধে এমৰ পেটাৰ্নেল আংকল পেটাৰ্ণেল মানে পিতৃৰ ফালৰ পৰা পিতৃৰ অংক কি হ'ব পেটাৰ্ণেল অংক হ'ব পি মেটাৰ্ণেল মানে মাকৰ ফালৰ আৰু পেটাৰ্ণেল মানে হ'ল কি দেউতাকৰ ফালৰ ঠিক আছে গতিকে ইয়াৰে ওপৰত ভিত্তি হৈ বিভিন্ন কুৱেশ্যন সোধা হৈছিল গতিকে এইখিনি আপোনালোকে পাৰিব বুলি মই আশা কৰিলোঁ গতিকে এইকেইটাই কুৱেশ্যনে আছিল আপোনালোক মই ভাবোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পাৰে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ আশা কৰিলোঁ ধন্যবাদ